Hello everyone, to liquid solution or eto fifth lecture yate ami Henry's law discussion kori. Henry's law ki hoy so amar logot eta container eta ase ha he container dot ki ase container dot kibata liquid ase and he liquid tour thik uporot kisuman gas molecules ase ebor ki hoise gas molecules bila khoday eta random motion ot thake tahate khoday eta jagat kita rokhi na thake ghuri phule तो गैस मॉलिक्यूल्स लिक्विडत किटाও सॉल्युबल নহয় ओके गैस मॉलिक्यूल्स বোৰ কি হৈ যায় লিকুইডত কিটাও সলিউবল নহয় তো গ্যাস মলিকিউলছক যদি তুমি লিকুইডত সলিউবল কৰিব লাগে তুমি কি কৰিব পাৰা তুমি ওপৰ এটা পিস্টন এটা লগাই দিয়া পিস্টন যেটা পিস্টনটো তুমি ওপৰ পৰা হেচিবা এটা ফুল প্ৰেসাৰ দি পেলাই হেচি দিবা তেতিয়া কি হ'ব এই গ্যাস মলিকিউলছ খিনি কতো এস্কেপ কৰিব নোৱাৰে লিকুইডত সলিউবল হৈ যাব লাগে So, upor pra ami jita eta pressure apply korilu he pressure to apply korar karone gas kini upay na pai pela liquid dissolve hoi jabo logia hoisa na nai to pressure is directly proportional to what solubility of the gas in the liquid boli kobo paru je ami jita pressure logai dim gas kini liquid soluble hoi jabo hei bostu to ke ami ki boli koi asu Henry's law boli koi asu to Henry's law ki hoi jay je pressure of the gas is directly proportional to mole fraction of the gas present in the liquid mole fraction of the gas present in the liquid তোমালগে সোয়া প্ৰথমতে আমাৰ যেটো লিকুইড আছিল লিকুইডৰ তুমি নাম্বাৰ অফ মোলস উলাই লোৱা নাম্বাৰ অফ মোলস n কিমান পাবা অকল লিকুইড আছে বেলে কোনবা আছে নেকি নাই লেটস সে নাম্বাৰ অফ মোলস 10 তো মই যদি এটা মোল ফ্ৰেকশন অফ যদি লিকুইড উলাও কিমান পাম ই আছে অকল তো নাম্বাৰ অফ মোলস অফ লিকুইড number of moles of liquid divided by ki divided by total number of moles to gas ate dissolve hona ase neki nai okol liquid he ase to bottoman tumi likhila je total number of moles to liquid kiman asile tumar eta okol liquid thakote tumar 10 and total number of moles okol liquid nije ase so tumi tu 10 likhi dila to kiman ahile tu 1 ahile যেতিয়া মই গ্যাসৰ ওপৰত এটা প্ৰেসাৰ দি দিলো হে প্ৰেসাৰটো দিয়া লগে লগে গ্যাস মলিকিউলছ কিনি আহি পেলাই লিকুইডত ডিজলভ হৈ গল যত লিকুইড তাৰ নাম্বাৰ অফ মোলস ঠিক আছে যত আগতে লিকুইডৰ নাম্বাৰ অফ মোলস কিমান আছিল 10 আছিল তাৰ এটা গ্যাসটো ডিজলভ হৈ গল না এইবিলাকটো সব গ্যাস মলিকিউলছ গ্যাসৰ কেটা মলিকিউল দেখিছা 1 2 3 4 সো লেটস সে নাম্বাৰ অফ মোলস of gas কিমান আহিব 4টা আছে সো 4 লিখি দিয়া সো মই যদি এটা মোল ফ্ৰেকশন অফ লিকুইড তো যদি চাও ঠিক আছে মোল ফ্ৰেকশন অফ লিকুইড কিমান হ'ব এতিয়া কোৱা কিমান আহিব লিকুইড কিমান আছে 10টা কিন্তু টোটাল নাম্বাৰ অফ মোলস এবাৰ কিমান হ'ব গ্যাস প্লাস লিকুইড কিমান আহিব 14 কিমান আহিলে তো 10/14 আহিলে মই যদি ইয়াতে গ্যাসৰ যদি মোলস তো যদি উলিয়াও তেনে হলে কিমান আহিব গ্যাসৰ মোলস কিমান পাবা গ্যাস কেটা আছে নাম্বাৰ অফ মোলস অফ গ্যাস ডিভাইডেড বাই টোটাল নাম্বাৰ অফ মোলস কিমান 14 তে কিমান আহিব গ্যাসৰ 4/14 প্ৰথম সিচুৱেশনটো ৰাখা ইয়াত আমি লিকুইডৰ মোলস উলিয়াইছো গ্যাস আছিল নে ইয়াতে গ্যাসটো অলবো নাই তো মই যদি মোল ফ্ৰেকশন অফ গ্যাস যদি উলিয়াও কিমান পাম 0 পাম আছে নেকি গ্যাস ওপৰতে আছে ইয়াতটো নাই আমি সলিউবিলিটি চাইছো না আমি চাই আছো কি সলিউবিলিটি অফ গ্যাস ইন লিকুইড লিকুইডত যেটালৈকে গ্যাস মলিকিউল ডিজলভ হোৱা নাই তেতিয়ালৈকে সলিউবল হল বুলি আমি ক'ব নোৱাৰো যেটালৈকে এটা মোল ফ্ৰেকশন নাই যেতিয়া গ্যাস মলিকিউলটা লিকুইডত ঘুমাই যাব যেনেকৈ ইয়াত ঘুমাই গৈছে তেতিয়াহে সলিউবল হল তেতিয়াহে এটা মোল ফ্ৰেকশন আহিব তো বৰ্তমান তোমাৰ লিকুইডত গ্যাস মলিকিউলছ নাই লিকুইড অকলে আছে সো মোল ফ্ৰেকশন অফ গ্যাস উইল বি 0 কিন্তু যেতিয়া আমি এটা পিস্টন লগাই পেলাই প্ৰেসাৰ এপ্লাই কৰিলো তেতিয়া সোৱা মোল ফ্ৰেকশন অফ গ্যাসৰ কিবা এটা ভ্যালু পাইছো লিকুইডৰ মোল ফ্ৰেকশনটো কি হল কমি গল বাট গ্যাসৰ মোল ফ্ৰেকশনটো বাঢ়ি গল সো হেনৰিছ ল কি কৈছে যে যেতিয়া তুমি প্ৰেসাৰ অফ দা গ্যাস বঢ়াবা লগে লগে গ্যাসৰ মোল ফ্ৰেকশনটো কি হ'ব বাঢ়িব হয় নহয় তুমি সোৱা পিস্টনটো দি হেচি দিয়াৰ লগে লগে গ্যাস মলিকিউলছ কিনি গৈ পেলাই লিকুইডত ডিজলভ হৈ গল লিকুইড ডিজলভ হোৱাৰ লগে লগে কি হৈ গল তুমি গ্যাসৰ মোল ফ্ৰেকশন পালা নে নাই আগতে তো নাছিলে যেটা মই প্ৰেসাৰ দিয়া নাছিলো
প্ৰেছাৰ নাই দিওঁতে গ্যাছ মলিকুলছ লিকুইডত ডিজলভ হোৱা নাছিলে তেতিয়া তুমি মোল ফ্ৰেকশন অফ গ্যাস 0 পাই আছিলা এটা তুমি মোল ফ্ৰেকশন অফ গ্যাস পাই আছা নাই 4/14 কিবাটো ভ্যালু পাইছা আগতেটো 0 আছিলে হেতু হৈছে হেনৰিজ ল দ্য প্ৰেছাৰ অফ দ্য গ্যাস is directly proportional to mole fraction of the gas present above the liquid. There is a pressure of the gas present directly above the liquid is directly proportional to mole fraction of the gas that has been dissolved in the liquid. Hetuke ami ki boli koiso Henry's law boli koiso. Tar pisot soa Henry's law juntu formula the pressure of the gas is proportional to mole fraction of the gas. This implies pressure of the gas is equal to at a constant that is kh x of gas. A kh took ami ki boli kom Henry's law constant boli kom ঠিক আছে এটুক আমি কি বলি কৈছো Henry's law constant বলি কৈছো যদি মই ইয়াতে প্ৰেছাৰ অফ দা গ্যাসটোক যদি সাপোজ কনস্ট্যান্ট মানি ললো মই বেলেগ বেলেগ বিভিন্ন গ্যাস লৈছো অক্সিজেন লৈছো নাইট্ৰজেন লৈছো হাইড্ৰোজেন লৈছো বিভিন্ন গ্যাস লৈছো তো লেটস সে মই সব গ্যাসৰে 1 এটমস্ফেৰিক প্ৰেছাৰ হে লম ঠিক আছে মই এটো ফিক্স কৰিছো সবৰে মই এটা এমাউন্ট লম দ্যাট ইজ 1 এটমস্ফেৰিক প্ৰেছাৰ আৰু এটো কনস্ট্যান্টৰ নিচিনা হল যদি এটো কনস্ট্যান্ট হয় তেতিয়া আমি কি লিখিব পাৰো pressure of the gas is equal to kh x of gas যেটো টু কনস্ট্যান্ট মই এই যে x of gas তো আছে এটো ইয়াৰ তলত লৈ আনিম এতিয়া ঠিক আছে এটো ইয়াৰ তলত লৈ আনিলো ক্রস মাল্টিপ্লিকেশন pressure of the gas to constant হয় তো this implies kh is inversely proportional to x of gas কব পাৰা যায় নে বাৰু pressure of the gas যদি constant হয় তেনে হলে মই Henry's law constant is inversely proportional to mole fraction of the gas কব পাৰি না নাই পাৰি আমি Henry's law constant is inversely proportional to mole fraction of the gas কব পাৰো x of gas or value যিমানে বেছি হ'ব x of gas or value যিমানে বেছি হ'ব তোমাৰ কি হ'ব solubility টো বাঢ়িব solubility বাঢ়িব হয় না তুমি চোৱা এটা কন্টেইনাৰ এটা আছে that liquid আছে কিমান 10 moles gas molecule এটা আছিলে মানে এটো হৈ গল আমাৰ গ্যাস তো গ্যাসৰ কিমান মই ললো 1 mole তো মই যদি mole fraction of the gas যদি লং কিমান পাম 1 moles divided by total number of moles that is 1/11 আৰু কেটামান গ্যাস molecule ওপৰত আছে নথকা নহয় গ্যাস molecules আৰু কেটামান ওপৰত আছে কিন্তু হেকেটা বৰ্তমান ডিজলভ হোৱা নাই কিন্তু মই ওপৰত পিষ্টন এটা লগাই দিলো পিষ্টন এটা লগাই পেলাই হেসি দিলো পিষ্টন এটা লগাই পেলাই যেটা মই হেসি দিলে কি হ'ব যি ৰিমেইনিং গ্যাস মলিকুলস কেটা আছিলে লেটস সে 5টা 6টা মান আছে 1 2 3 4 5 6 7 যে 7টাই আছিলে গুটে কেটা আহি পেলাই লিকুইডত ডিজলভ হৈ যাব সো অলৰেডি এটা আছিলে আৰু বাকি কেটা ডিজলভ হৈ গল সো 1 2 3 4 5 6 7 8 আঠটা গ্যাস মলিকুলস ডিজলভ হৈ গল সো লিকুইড তাৰ নাম্বার অফ moles কিমান আছিলে 10 gas তাৰ নাম্বার অফ moles কিমান হৈ গল 1 2 3 4 5 6 7 8 তো এটা যদি তুমি mole fraction of gas যদি উলোৱা কিমান আহিব 8 divided by total কিমান 8/18 তুমি ইটো ভ্যালু উলোৱা কিমান পাবা তো 9 হ'ব 2d কাটিলে তো কিমান পাবা ইটো 4 পাবা 4/9 কোড ইটো 1/11 আছিলে কিমান হ'ব 0.09 মান আহিব এটো কিমান আহিব এটো অলমোস্ট তোমাৰ 0.52 ৰ ওচৰত আহিব তো ভ্যালুটো বেছি হলে নাই যিমানে গ্যাস মলিকুলস লিকুইডত ডিজলভ হৈ আছে সলিবিলিটি বাঢ়ি আছে মোল ফ্ৰেকশনৰ ভ্যালুটো বাঢ়ি আছে নে নাই হয়নে তো মোল ফ্ৰেকশন অফ দা গ্যাস আৰু সলিবিলিটি দুইটা সেম বস্তু হয় তো আমি কি দেখিলো যে যোনটো আমাৰ Henry's law constant it is inversely proportional to kh it is inversely proportional to solubility বাঢ়িব Henry's law constant ৰ ভ্যালুটো কমি যাব ঠিক আছে আমাক যদি এটা কোবাত কয় যে kh ৰ ভ্যালুটো 5 আৰু ইয়াতে kh ৰ ভ্যালুটো 0.05 তো কোৱা এই ভ্যালুটো চাই পেলাই কোনটো গ্যাস বেছি সলিবল হ'ব গ্যাস a এর কারণে এটো গ্যাস b এর কারণে এটো
KH ৰ ভ্যালুটো যত বেছি KH ৰ ভ্যালু solubility both are inversely proportional যত KH ৰ ভ্যালুটো বেছি solubility কম তো gas A will be less soluble এটা যদি সোয়া KH কিমান দিছে 0.05 তো তাৰ ভ্যালুটো কম তো হেই গ্যাসটো solubility বেছি হ'ব তা মানে তো তেনেকুৱা টাইপৰ কিছুমান কথা হয় ঠিক আছে এখিনি বুজি পালা যেটো Henry's law formula the pressure of the gas is equal to KH x of gas this can be compared to the straight line equation that is y is equal to mx plus c straight line equation লগত আমি এটো কম্পেয়ার কৰিব পাৰো pressure of the gas is equal to KH x of gas plus 0 তো তুমি straight line equation টো লোৱা this is y axis this is x axis okay this is 0 so at 0 intercept c 0 তানে origin দি যাব লাইনটো হয় না like this যোনটো slope এই লাইনটোৰ যোনটো slope থাকে slope হৈছে m and slope m কি হ'ব kh y axis কোন আছে pressure of the gas তানে এফালে কি আহিব pressure of the gas x axis কোন আছে mole fraction of the gas so this is how you compare the Henry's law equation with a straight line equation next সোয়া আমি ইয়াতে আৰু এটা বস্তু চাম আমি এটা বস্তু চাইছিলো যে হাইড্ৰোক্লোৰিক এসিড কাৰ্বন ডাই অক্সাইড এণ্ড অক্সিজেন গ্যাস এই তিনিটা গ্যাসৰ আমি কি কম্পেৰিজন কৰিছিলো এই তিনিটা গ্যাসৰ আমি কি কম্পেৰিজন কৰিছিলো এই তিনিটা গ্যাসৰ আমি কি কম্পেৰিজন কৰিছিলো সলিউবিলিটি মানে আমি দেখিছিলো যে হাইড্ৰোক্লোৰিক এসিডটো বেছি সলিউবল হয় দেন কাৰ্বন ডাই অক্সাইড দেন অক্সিজেন হাইয়েস্ট সলিউবিলিটি পাইছিলো হয় না নহয় তো আমি এটা কি কৰিলো আমি এটো গ্ৰাফত লৈ আনিলো this is pressure of the gas this is mole fraction of the gas this is x axis this is y axis আমি এটা গ্ৰাফ এনেকৈ ৰাখিছো এটা গ্ৰাফ এনেকৈ ৰাখিছো এটা গ্ৰাফ এনেকৈ ৰাখিছো এই তিনটাৰ ভিতৰত তুমি চোৱা এই লাইনটোৰ স্লোপ সবতছে বেছি কাৰণ ইয়াতে তুমি যদি বল এটা থোৱা বলটো লগে লগে আহি পৰিব কিন্তু ইয়াত যদি বলটো থোৱা লাহে লাহে যাব তো হাইয়েস্ট স্লোপ হয় ইয়াৰ হাইয়েস্ট স্লোপ আৰু ইয়াৰ যদি তুমি চোৱা এটো হ'ব লোৱেষ্ট স্লোপ ঠিক আছে এটো হৈছে হাইয়েস্ট স্লোপ আৰু এটো কি হৈছে লোৱেষ্ট স্লোপ হৈছে তো এতিয়া চাবা ইয়াতে হাইয়েস্ট স্লোপ আৰু লোৱেষ্ট স্লোপৰ ভিতৰত হাইড্ৰোক্লোৰিক এসিডৰ সলিউবিলিটি টু হাইয়েস্ট আমি কি দেখিলো হেনৰিজ ল আমাক কি কৈছিলে যে KH ৰ ভ্যালু যদি হাই solubility of the gas low হ'ব inversely proportional আছিলে তো ইয়াতে যোনটো slope তো এটো হৈছে Henry's law constant ইয়াত আমাৰ slope to highest KH ৰ ভ্যালু তো ইয়াত highest আৰু KH ৰ ভ্যালু তো তোমাৰ যদি highest হয় তানে solubility of the gas lowest তো lowest solubility gas কোন আছিলে oxygen was the lowest soluble gas so এই লাইনটো অক্সিজেনৰ কাৰণে হয় তলৰ লাইনটো সোয়া স্লোপ টু সবতছে কম তানে KH ৰ ভ্যালু ইয়াত সবতছে কম এন্ড KH ৰ ভ্যালুটো কম মানে KH ৰ ভ্যালুটো কম মানে solubility of the gas বেছি highest soluble gas কোন আসলে hydrochloric acid so this was the highest soluble gas তো আপা কি বুজি পালো যে এই লাইনটো কাৰ কাৰণে হ'ব হাইড্ৰোক্লোৰিক এসিডৰ কাৰণে আৰু এইটো কাৰ কাৰণে হ'ব লাগে এইটো মাজত যোন আছে কাৰ্বন ডাই অক্সাইড তাৰ কাৰণে হ'ব হয় না নহয় সো এই গুটেখিনি বস্তু আসলে Henry's law constant and Henry's law formula সো বস্তুখিনি এবাৰ চাই লবা নেক্সট ক্লাছত আমি কি কন্টিনিউ কৰিম ভেপাৰ প্ৰেছাৰ কন্টিনিউ কৰিম ওকে থ্যাংক ইউ এন্ড হ্যাভ এ নাইস ডে